नमस्कार सकलोके स्वागतम जनाइछो स्टाडी कर्णार आसामर आन एटा भिडिओ लै आजिर ए भिडिओटि तोमालोकले लै आहिछो धेमाजी जिलार छयमाहिली परीक्षा 2021 बर्षर नवम श्रेणीर अखमिया विषयर पेपारखन तो जदिहे तुमि ए चेनेलटोले पुन प्रथमबारर बाबे आहिछा तेन्ते चेनेलटो सबस्क्राइब करि लबा आरु काखते थका बेल आइकनटो प्रेस करि दिबा जाते एने धरणर भिडिओसमूह नटिफिकेशन समयमते पुवा तेन्ते आहा आजि आमि नवम श्रेणीर अखमिया विषयर प्रश्नकाकतखन चाइल तो इते वन आसे अति चमु उत्तर दिया जिको चार क बहल व्याकरण पुथिखन कार रचना कुंटो श्रेणी मानुहर शत्रु हर अनुपान कि नेक्स्ट घ नम्बर आज साहित्यिक जयंत माधव बरादेवे कौन उपन्यासर साहित्य अकादेमी बटा लाभ करिसिल नेक्स्ट आसे अंधविश्वास कुसंस्कार पृथिवीर आटाइतक गधुर बुझा कथाकार कने कैसिल दु नम्बर आसे অতি চমু উত্তৰ দিয়া যিকোনো দুটাৰ কল্পান্তৰ মানে কি বেলিঘৰি কি সময়ক কিহৰ লগত তুলনা কৰা হয় নেক্সট তিনি নম্বৰটো আছে কুসংস্কাৰ বুলিলে কি বুজা চাৰি নম্বৰ বুজাই লিখা সংস্কাৰ এক জীৱন পদ্ধতি পাঁচ নম্বৰ কোনো ঘটনাৰ ওপৰত ভিত্তি কৰি কিদৰে সময় ভাগ কৰিব পাৰি ছয় নম্বৰটো দিছে অন্তৰ্নিহিত ভাৱ বিশ্লেষণ কৰা সময়ৰ টিকনিডাল হেনো আগফালে সাত নম্বৰটো আছে তাৎপৰ্য ব্যাখ্যা কৰা যিকোনো এটাৰ কটোত দিছে নম্ৰতা সজ ব্যৱহাৰৰ অনুপান খটোত দিছে সোণৰ জেউতি অমান্য কৰিলে নকমে নেক্সট আঠ নম্বৰ কুৱেশ্যনটো আছে নিয়মানুৱৰ্তিতা আৰু সময়ৰ সদব্যৱহাৰ ইয়াক বিষয় হিচাপে লৈ এটি টোকা যুগুত কৰা নেক্সট অতি চমু উত্তৰ দিয়া যিকোনো চাৰিটা কৃষ্ণগীত গাৱন্ত সুন্দৰী কৃষ্ণগীত গোৱা সুন্দৰীগৰাকী কোন সৌম্যবস্ত্ৰ কি নেক্সট আছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে কি ধৰ্ম প্ৰচাৰ কৰিছিল নেক্সট আছে ঐঘ্য মানে কি উঙটো আছে প্ৰতিমা পুথিখন কাৰ ৰচনা নেক্সট আছে পাদ্য ঐঘ্য লৈ মানুহক পূজা কৰাৰ অৰ্থ কি ব্যাখ্যা কৰিবলৈ দিছে যাক যোগী নপাৱে ধ্যানত সেনহৰি পলান্ত ভয়ত নেক্সট বাৰ নম্বৰ আছে মানৱবন্দনা কবিতাটোৰ মূল ভাৱ লিখা ব্যাকৰণৰ পৰা দিছে তেওঁ নম্বৰ নিৰ্দেশ অনুসৰি তলৰ প্ৰশ্নসমূহৰ উত্তৰ দিয়া তলৰ যিকোনো দুটা শব্দৰ সমাৰ্থক শব্দ লিখা আন্ধাৰ বসুন্ধৰা মানুহ নেক্সট আছে মূৰ্ধন্য ণ আৰু মূৰ্ধন্য খ হোৱাৰ কাৰণ কি লিখিবলৈ দিছে যিকোনো দুটাৰ ঋষি যুধিষ্ঠিৰ ৰামায়ণ বৰষুণ সন্ধি ভাঙা আৰু পাতা যিকোনো দুটা ইত্যাদি মনস্তাপ সমযোগ গীত উদযোগ চাৰণ নেক্সট আছে বিপৰীতাৰ্থ শব্দ লিখা যিকোনো দুটা যোগাত্মক অভিহাপ ইতিবাচক আৰ্বিভাৱ নেক্সট উঙটো দিছে তলত দিয়া যিকোনো দুটা জতুৱা ঠাঁচ আৰু খণ্ডবাক্যৰ অৰ্থ লিখি বাক্য ৰচনা কৰা গায়ে বায়ে চা হাত দীঘল আকাশত চাং পতা নেক্সট আছে দণ্ড সমাস কাক বোলে উদাহৰণ দিয়া পোন্ধৰ নম্বৰ অনুৰূপ শব্দ কাক বোলে উদাহৰণ দিয়া ষোল্ল নম্বৰ তুমি বিদ্যালয়ত দুদিন উপস্থিত থাকিব নোৱাৰাৰ কাৰণ দৰ্শাই বিদ্যালয়ৰ প্ৰধানলৈ ছুটি বিচাৰি এখন আবেদন লিখা নাইবা ভাৱ সম্প্ৰসাৰণ কৰা ৰাইজে নখ জোকাৰিলে নৈ বয় সোতৰ নম্বৰ দিছে তলৰ যিকোনো এটা বিষয়ৰ ৰচনা লিখা অসমৰ প্ৰাকৃতিক সম্পদ বা তোমাৰ প্ৰিয় গ্ৰন্থ বা পৰিৱেশ প্ৰদূষণ তাৰপিছত দ্ৰুতপাঠ বৈচিত্ৰময় অসমৰ পৰা দিছে ওঠৰ নম্বৰটো বৈচিত্ৰময় অসম নামৰ দ্ৰুতপাঠত সন্নিৱিষ্ট অসমৰ যিকোনো দুটা জনগোষ্ঠীৰ চমু পৰিচয় দিয়া ঊনৈছ নম্বৰ তোমাৰ দ্ৰুতপাঠত সন্নিৱিষ্ট অসমৰ যিকোনো তিনিটা জনগোষ্ঠীৰ বিশেষভাৱে বৰঙণি যোগোৱা একোজনকৈ ব্যক্তিৰ বিষয়ে চমু টোকা লিখা নেক্সট গ্ৰুপ বিদ গদ্যাংশৰ পৰা দিছে এইটো হেমকোষৰ প্ৰণেতা কোন কানিয়া কীৰ্তনৰ ৰচক কোন নাস্তিক বুলি কাক কোৱা হয় নেক্সট টুৱেণ্টি ওৱানটো আছে শিক্ষকৰ প্ৰতি ছাত্ৰই মান সৎকাৰ কিয় ৰাখিব লাগে নেক্সট বাইছ নম্বৰ প্ৰশ্নটো আছে ঈশ্বৰৰ পাছতে পিতৃ মাতৃ আমাৰ মাননীয় কথাষাৰ বুজাই লিখা নেক্সট পদ্যাংশৰ পৰা দিছে তেইছ নম্বৰ অতি চমু উত্তৰ দিয়া মাধৱ কুণ্ডলী কোন আছিল খ পৱন নন্দন বুলি কাক কোৱা হয় গ মাধৱ কুণ্ডলীৰ ৰামায়ণত কেইটা কাণ্ড পোৱা যায় নেক্সট আছে প্ৰাক শংকৰী যুগৰ দুজন কবিৰ নাম লিখা পঁচিছ নম্বৰ হুবেল সিংগত বহি হনুমন্তই কি ভাবিছিল
নেক্সট 26 তলৰ প্ৰশ্নকেইটাৰ যথাযথ উত্তৰ লিখা লিংগ পৰিৱৰ্তন কৰা যিকোনো দুটাৰ দতাল ভাৰ্জা বুন্দা খ বিপৰীতাৰ্থ শব্দ লিখা যিকোনো দুটাৰ হৰ্ষ পুণ্য উত্থান জ্যেষ্ঠ সমাৰ্থ শব্দ লিখিবলৈ দিছে লুটক সমুদ্ৰ যিকোনো এটা দিছে দেই তাৰপিছত ঘ নম্বৰটো দিছে আধুনিক অসমীয়া শব্দলৈ ৰূপান্তৰ কৰা যিকোনো দুটা তহিতে দুটি কলেৱৰ গতিকে ইমানেই আছিলে যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা ধন্যবাদ।